হেল্ল' বন্ধুসকল, আজি আমি চাউথ কোৰিয়াৰ 2005 চনতে ৰিলিজ হোৱা এখন হৰৰ ফিল্ম এক্সপ্লেইন কৰিম। হৰৰ বুলি ক'লে ইয়াত সঁচাকৈ আপোনালোকে ভূত প্ৰেত আদিক চাবলৈ পাব। এই ফিল্মৰ কাহিনী, ইয়াৰ উপৰি এই ফিল্মৰ বহুতো চিন চোৱাৰ পিছত হয়তো আপোনালোকে ৰাতি ভালদৰে শুবই নোৱাৰিব। এই গোটেই ফিল্মখনতে আপোনালোকে এযোৰ জোতা দেখিবলৈ পাব, আৰু এই জোতাযোৰৰ ৰহস্য কি এয়াটো আপোনালোকে এই ফিল্মখনৰ অন্ততহে জানিবলৈ পাব। এই ফিল্মৰ কাহিনীটি মোৰ বহুত ইণ্টাৰেষ্টিং যেন লাগিল আৰু আপোনালোকৰো নিশ্চয় ভাল লাগিব। So, Kahini explained present South Korean movie The Red Shoe. এই ফিল্মখনৰ আৰম্ভণিতে এগৰাকী মহিলাক দেখিবলৈ পোৱা যায়, যিজনী এটি মেট্ৰ' ষ্টেচনত বহি আছিলে আৰু তেতিয়া তাই এযোৰ পিংক কালাৰৰ জোতা দেখিবলৈ পাইছিলে। তাই সেই পিংক কালাৰ জোতাযোৰৰ প্ৰতি আকৰ্ষিত হয় আৰু সেইযোৰ ল'বলৈ যায়। কিন্তু সেই সময়তে আন এগৰাকী মহিলাই সেই জোতাযোৰ কাঢ়ি তেওঁৰ পৰা গুচি যায়। সেই মহিলাগৰাকীয়ে যেতিয়া এই জোতাযোৰ পিন্ধে, তেতিয়া তাই এনেকুৱা লাগে যেন কোনোবা পিছফালৰ পৰা আহি আছে। যেতিয়া তাই পিছফালে ঘূৰি চায়, তেতিয়া তাত কোনো নাছিলে, কিন্তু হঠাতে তলতে কিবা দেখিবলৈ পোৱা যায় আৰু তেতিয়াই সেই মহিলাগৰাকীৰ ভৰি কাটি যায়। সেই মহিলাগৰাকী যন্ত্ৰণাত কঁপি উঠিছিলে আৰু সেই চিনটো তাতে কাট হয়। তেতিয়া এগৰাকী সুনজি নামৰ মহিলাক দেখুওৱা হয়। তাই কেইদিনমান আগতে নিজৰ হাজবেণ্ডক ডিভৰ্চ দিছিলে আৰু এতিয়া তাই নিজৰ সৰু ছোৱালীৰ লগতে এতিয়া এপাৰ্টমেণ্টত থাকে। সেই এপাৰ্টমেণ্টখন বহুত পুৰণা, লগতে এপাৰ্টমেণ্টৰ অনাৰজনীও বহুত ভৰি। সেই এপাৰ্টমেণ্টখন দেখিবলৈ বহুত ভয়ানক আৰু মাজে সময় ইয়াত লাইনো গৈ থাকে। আচলতে সুনজিৰ উপাৰ্জন বহুত কম, সেয়াবে এখন দামী ঘৰ বা এখন ভাল ঘৰ যে তাই ল'ব, এয়াতো তাইৰ বাবে কেৱল সপোন আছিলে। তাই নিজৰ ঘৰখন পৰিষ্কাৰ কৰিবলৈ ওলায়। সেই সময়তে যেতিয়া তাই টিউবলাইটটো পৰিষ্কাৰ কৰি আছিলে, তেতিয়া সেয়া ব্লাষ্ট হয় আৰু তেতিয়াই টিউবলাইটৰ কিছু কাঁচৰ টুকুৰা তাইৰ চকুত আহি সোমায়। তেতিয়া তাই হস্পিটেললৈ যাবলগীয়া হয়। তাই এটি ক্লিনিকলৈ যায় য'ত নিজৰ চকুৰ চিকিৎসা কৰে আৰু সেইজনী তাই নিজৰে বান্ধৱী আছিলে। ইয়াৰ উপৰি এইটো কথা কৈ দিওঁ যে তাইও এজনী ডক্টৰে হয়, কিন্তু তাইৰ ক্লিনিকত এতিয়া কাম চলি আছিলে, সেয়াবে তাই নিজৰ ক্লিনিকত যাব পৰা নাছিলে। চকুৰ চিকিৎসা কৰিয়ে তাই আকৌ ঘৰলৈ যাবলৈ ওলায়। তাই যেতিয়া মেট্ৰ' ষ্টেচনত বহি আছিলে, তেতিয়া তাই এযোৰ পিংক জোতা দেখিবলৈ পায়। সেয়া দেখি তাই প্ৰথমতে একোৱে নাভাবে, কিন্তু যেতিয়া তাই দেখা পায় যে আশে পাশে কোনো নাই, তেতিয়া তাই সেই জোতাযোৰ ওচৰলৈ যায় আৰু সেই জোতাযোৰ তাই উঠাই ঘৰলৈ আহি যায়। ঘৰলৈ অহাৰ পিছতে তাই সেই জোতাযোৰ পিন্ধি চায়, কিন্তু সেই জোতাযোৰ পিন্ধাৰ পিছতে তাই কিছুমান দৃশ্য চকুৰ আগতে দেখিবলৈ পায়। তাইৰ চকু সন্মুখতে দেখা পায় যে এগৰাকী মহিলাই এই জোতাযোৰ পিন্ধিয়ে ডান্স কৰি আছে আৰু আনজনী মহিলাই সেই মহিলাজনীক দেখিয়ে হিংসা কৰি আছে। কিন্তু এয়া দেখাৰ পিছতো সিনজুৱে এয়া গুৰুত্ব নিদিয়ে। তাই ভাবে যে বেছি কাম কৰাৰ বাবে এইবোৰ কথা তাইৰ মনলৈ আহি আছে। সেই সময়তে তাইৰ সৰু ছোৱালীজনী অৰ্থাৎ তাইচু তাত আহি যায়। তাইচুৱে আহি কয় যে মা, জোতাযোৰ বৰ ধুনীয়া, ময়ো পিন্ধি চাওঁ। তেতিয়া সিনজুৱে কয় যে নহ'ব, এই জোতাযোৰ তুমি পিন্ধিব নালাগে, আৰু তেতিয়া সিহঁত শুই পৰে। ৰাতিপুৱা শোৱাত সিনজুৱে নিজৰ ছোৱালী তাইচুক স্কুললৈ এৰি নিজৰ ক্লিনিকলৈ যায়। তাত যোৱাৰ পিছতে এজন ল'ৰাক দেখিবলৈ পোৱা যায়, যিজন ল'ৰাই এই ক্লিনিকৰ কামটো হাতত লৈছিলে। সিনজুৱে আৰু এই ল'ৰাজনে এটাই আনটোক ভাল পায়, কিন্তু সিহঁতে এই কথাটো এতিয়ালৈকে কোৱা নাই। তেতিয়া সিনজুৱে কয় যে ৰাতি ডিনাৰ কৰিবলৈ মোৰ ঘৰলৈ আহি যাবা, আৰু আনফালে দেখুওৱা হয় যে সিনজুৰ সৰু ছোৱালী তাইচুৱে সেই জোতাযোৰ পিন্ধি চাইছে। সেই জোতাযোৰ পিন্ধাৰ পিছতে তাইও সেই একেটাই দৃশ্য দেখা পায়, অৰ্থাৎ সেই মহিলাগৰাকী, ইয়াৰোপৰি সেই মহিলাগৰাকীক চোৱা আন এগৰাকী মহিলা। আৰু তেতিয়া দেখিবলৈ পোৱা যায় যে সেই জোতাযোৰ তাইচুৰ ভৰিতকৈ ডাঙৰ আছিল যদিও এতিয়া তাইচুৰ ভৰিৰ সমান হৈ গৈছে, যিটো দেখি আমি গম পাওঁ যে এই জোতাযোৰতে হয়তো কিবা ৰহস্য লুকাই আছে। তাৰপিছতে ৰাতি দেখিবলৈ পোৱা যায় যে সেই ল'ৰাজন সিহঁতৰ ঘৰলৈ ডিনাৰৰ বাবে আহিছে, কিন্তু তাইচুৰ ইয়াৰ একেবাৰে ভাল লগা নাছিলে। তাইচুৱে সিনজুক কয় যে দেউতাকত, মই দেউতাৰ লগতে থাকিম, দেউতাক মাতি আনা। কিন্তু তেতিয়া সিনজুৱে কয় যে এতিয়া এয়া অসম্ভৱ। তেতিয়া তাইচুৰ বৰ খং উঠে আৰু তাই তাৰ পৰা গুচি যায়। তেতিয়া সেই ল'ৰাজনে সিনজুক সোধে যে তোমাৰ স্বামীৰ বিষয়ে তুমি কিবা অলপমান কোৱা। তেতিয়া সিনজুৱে কয় যে মোৰ হাজবেণ্ডক মই ডিভৰ্চ দিছিলোঁ, কিয়নো বিয়াৰ পিছতো মই গম পাইছিলোঁ যে তেওঁৰ এজনী গাৰ্লফ্ৰেণ্ড আছে আৰু সেই গাৰ্লফ্ৰেণ্ডজনীৰ লগতে তেওঁ ফুৰি আহিছিলে। তেতিয়া আমি এইটো কথাও গম পাওঁ যে সেই ল'ৰাজনৰ নাম হ'ল জয়ী। জয়ী ভাত খাই উঠি তাৰ পৰা ওলাবলৈ ধৰে, কিন্তু ওলোৱাৰ আগতে সিও সেই জোতাযোৰ দেখা পায়। তাৰপিছতে আকৌ সিনজুৱে সেই জোতাযোৰ পিন্ধে। আগতে সিনজুৱে কিছুমান ভয়ানক দৃশ্য সেই জোতাযোৰ পিন্ধিলেহে দেখিবলৈ পাইছিলে, কিন্তু এতিয়া তাই সপোনতো সেই দৃশ্যবোৰ দেখা পায়। তাই দেখা পায় যে দুজন কাপলৰ বিয়া হৈ আছে, আৰু কেতিয়াবা কেতিয়াবা তাই দেখা পায় যে তাই নিজৰ ছোৱালী তাইচুৱে বিল্ডিঙৰ পৰা জঁপিয়াই আত্মহত্যা কৰি আছে। যেতিয়া তাই নিজৰ ছোৱালীক ৰখাবলৈ চেষ্টা কৰে, তেতিয়া তাই নিজৰ ছোৱালীৰ ভৰিকেইটা কাটি তাইৰ হাতলৈ আহি যায়।
কিছুদিন পিছতে দেখিবলৈ পোৱা যায় যে টাইশুৱে সেই জোতাযোৰ পিন্ধি আছে। সেই সময়তে সিনজুৱে দেখা পাই যায়। তেতিয়া সিনজুৱে বৰ খং কৰে, কিন্তু টাইশুৱে সেই জোতাযোৰ এৰিবলৈ বিচৰা নাছিলে। তেতিয়া সেই সময়তে সিনজুৰ সেই বান্ধৱীজনী যিজনীয়ে তাইৰ চিকিৎসা কৰিছিলে তাই ইয়ালৈ আহি যায়। এইখিনিতে এটা কথা, বাৰু এই ভিডিঅ'টি আপুনি লাইক কৰিলেনে? যদিহে ভাল নালাগে ডিছলাইকো কৰিব পাৰে। তেতিয়া সেই বান্ধৱীজনীয়ে সিনজুক কয়, এই জোতাযোৰ কাৰ হয়, মোক দিবা নেকি? তেতিয়া সিনজুৱে কয় যে নহ'ব, এই জোতাযোৰ মোৰে হয়। আচলতে সিনজুৱে এই জোতাযোৰৰ প্ৰতি বহুত আকৰ্ষিত হৈছিলে। সিনজুৰ বান্ধৱী বিচাৰিছিলে যে তাইও এই জোতাযোৰ এবাৰ পিন্ধি চাব, কিন্তু সিনজুৱে এয়া মানা কৰিলে। কিন্তু তথাপিও সিনজুৰ সেই বান্ধৱীজনীয়ে জোতাযোৰ চুৰি কৰি পিন্ধি লয় আৰু তাৰ পৰা পলায়। যেতিয়া তাই ঘৰলৈ গৈ আছিলে তেতিয়া মাজ ৰাস্তাতে তাই এনেকুৱা লাগে যে কোনোবাই তাইৰ পিছা কৰি আছে। সেই সময়তে কোনোবা অচিনাকি এজন মানুহে তাইক ধৰি লয় আৰু তাইৰ চকু ওলাই পেলাই দিয়ে। তেতিয়া তাই একেবাৰে ভয় খাই যায় আৰু সেই সময়তে দেখা পোৱা যায় যে তাইক কোনোবাই ঠেলি এখন দোকানৰ ভিতৰলৈ পেলাই দিছে। তাৰপিছত আকৌ এটা ডাঙৰ গ্লাছ তাইৰ ওপৰত আহি পৰে আৰু সেই গ্লাছযোৰে তাইৰ ভৰি দুখন কাটি যায়। আৰু তেতিয়া তাই ইমানেই যন্ত্ৰণাত আছিল যে তাই নিজৰ প্ৰাণ হেৰুৱায়। আৰু এই চিনটো বহুতেই ভয়ানক আছিল, মই একেবাৰে সৰুকৈ আপোনালোকক কৈছোঁ। তেতিয়া পুলিচ তালৈ আহে আৰু ইনভেষ্টিগেশ্যন আৰম্ভ কৰি দিয়ে। পুলিচে সিনজুক থানালৈ মাতি আনে। থানালৈ যোৱাৰ পিছত সিনজুৱে গম পায় যে কেনেকৈ তাইৰ বান্ধৱীৰ মৃত্যু হ'ল। তেতিয়া পুলিচে তাইক কয় যে এনেকৈ চহৰত বহুতো মহিলাৰে মৃত্যু হৈ আছে। সিনজুৱে এয়া শুনা পাই আচৰিত হয় আৰু যেতিয়া তাই গোটেই মহিলাৰ ফটোবোৰ দেখা পায় তেতিয়া তাই বহুত ভয় খায়। তাই ভয়তে ঘৰলৈ গুচি যায়, কিন্তু ঘৰলৈ যোৱাৰ পিছতে তাই আকৌ ভয়ানক দৃশ্যই দেখা পায়। আচলতে তাই নিজৰ ছোৱালী টাইশুৰ হাততে সেই জোতাযোৰ দেখা পায়। তাই খঙতে কয় যে এই জোতাযোৰ মোক দিয়া। তাই জোতাযোৰ কাঢ়ি বহুত দূৰত নি ডাষ্টবিনত পেলাই আহে আৰু তাৰ পৰা আকৌ তাই ঘৰলৈ উভতি যায়। কিন্তু এইবাৰ ঘৰলৈ যোৱাৰ পিছত তাই আকৌ দেখা পায় যে টাইশুৱে সেই জোতাযোৰ পিন্ধি আছে। এয়া দেখি তাই বহুত ভয় খায়। কিন্তু সেই সময়তে দেখিবলৈ পোৱা যায় যে টাইশুৰ ভৰিৰ পৰা তেজ ওলাই আছে। তাই নিজৰ ছোৱালীৰ এনেকুৱা অৱস্থা দেখি অজ্ঞান হৈ পৰে আৰু তাৰপিছতে দেখিবলৈ পোৱা যায় যে সিনজু এতিয়া হস্পিটেলত আছে। তাই যেতিয়া চকু মেল খায় তেতিয়া তাই নিজৰ ওচৰতে টাইশুক দেখা পায় আৰু তেতিয়া তাই দেখা পায় যে তাইৰ নিজৰ হাততে সেই জোতাযোৰ আছে। এয়া দেখি তাই আকৌ ভয় খায় আৰু জোতাযোৰ পেলাবলৈ চেষ্টা কৰে। তেতিয়া দেখিবলৈ পোৱা যায় যে তাত জয়ী আছে। আচলতে জয়ী সিহঁত দুজনক ইয়ালৈ আনিছিলে। জয়ী কয় যে তুমি এইবোৰ বাদ দিয়া, তুমি একোৱে চিন্তা নকৰিবা। তেতিয়া সিনজুৱে জয়ীক সকলোবোৰ কথা কয় যে তাই ইমান কিয় ভয় কৰি আছে। তেতিয়া জয়ী আৰু সিনজুৱে এই জোতাযোৰৰ আচল ৰহস্যটো বিচাৰিবলৈ ওলাই পৰে। তেতিয়া সিনজুৰ মনত পৰে যে তাই যিখন এপাৰ্টমেণ্টত থাকে সেই এপাৰ্টমেণ্টৰ ভৰি অনাৰজনীয়ে এবাৰ তাইক দেখি বহুত ভয় খাইছিলে, কিন্তু সেই সময়তে তাই সেই জোতাযোৰ পিন্ধি আছিলে। তেতিয়া তাই ভাবে যে হয়তো সেই ভৰি মহিলাজনীয়ে এই জোতাযোৰৰ বিষয়ে কিবা এটা কথা গম পায়। সিহঁত দুজন তৎসহাতে সেই মহিলাজনীক লগ ধৰিবলৈ গুচি যায়। প্ৰথমতে সেই ভৰি মহিলাজনীয়ে একো ক'ব বিচৰা নাছিলে, কিন্তু পিছত সেই ভৰিয়ে সকলোখিনি কথা কয় যে আজিৰ পৰা বহু বছৰ আগতে মই অকি নামৰ এগৰাকী মহিলাৰ ঘৰত কাম কৰিছিলোঁ। তেওঁ এজনী ডান্সাৰ আছিলে, কিন্তু তেওঁ গায়কী নামৰ আন এগৰাকী ডান্সাৰৰ প্ৰতি বহুত জ্বলিছিলে। গায়কী এজনী ডান্সাৰ আছিলে আৰু তাইৰ দেখাটো বহুত ধুনীয়া আছিল, সেইবাবে তাইৰ এজন বয়ফ্ৰেণ্ডো আছিল। সেই বয়ফ্ৰেণ্ডজনে এদিনাখন এযোৰ পিংক কালাৰৰ জোতা দিলে। তেতিয়া অকি ভাবি পেলাই যে সেই জোতাযোৰ তাই তাইৰ পৰা কাঢ়ি ল'ব। সেইবাবে অকিয়ে প্ৰথমতে গায়কীৰ বয়ফ্ৰেণ্ডকে নিজৰ প্ৰেমৰ জালত ফঁচালে। এদিনাখন যেতিয়া অকি আৰু গায়কীৰ বয়ফ্ৰেণ্ড দুয়ো ইণ্টিমেট হৈ আছিলে তেতিয়া গায়কীয়ে নিজৰ বয়ফ্ৰেণ্ডক অকিৰ লগত দেখা পায়। এয়া দেখি গায়কী একেবাৰে ভাঙি পৰে। তেতিয়া গায়কীৰ বয়ফ্ৰেণ্ডে গায়কীক বুজাবলৈ চেষ্টা কৰে, কিন্তু সেই সময়তে অকিয়ে তাত আহি গায়কীৰ হত্যা কৰে। তাই গায়কীৰ দুয়োখন ভৰি কাটি পেলায় আৰু সেই জোতাযোৰ তাই খুলি হাতত লৈ বহুত হাঁহি থাকে। আৰু এই গুটিবোৰ বস্তু এই ভৰি মহিলাজনীয়ে দূৰৰ পৰাই চাই আছিলে। তাৰপিছতে ভৰি মহিলাজনীয়ে কয় যে গায়কীৰ মৃত্যুৰ পিছত অকি আৰু গায়কীৰ বয়ফ্ৰেণ্ড দুয়ো বিয়া পাতে, কিন্তু যেতিয়া সিহঁতৰ বিয়া হৈ আছিলে সেই সময়তে অকিয়ে গায়কীৰ সেই জোতাযোৰ পিন্ধি আছিলে। কিন্তু তেনেতে গায়কীৰ আত্মা তালৈ আহি যায়। অকিৰ দুয়োখন ভৰিৰ পৰা তেজ ওলোৱা দেখিবলৈ পোৱা যায় আৰু আনফালে গায়কীৰ বয়ফ্ৰেণ্ডক ওপৰলৈ উঠাই লৈ যায় আৰু তেতিয়াই গায়কীৰ বয়ফ্ৰেণ্ডৰ মৃত্যু হয়। আৰু আনফালে দেখিবলৈ পোৱা যায় যে অকিয়ে নিজৰ ভৰি হেৰুৱাই যন্ত্ৰণাত কঁপি আছে আৰু তেনেকৈ তাইও মৰি যায়। তেতিয়া সেই ভৰি মহিলাজনীয়ে সুঞ্জীক কয় যে যদিহে তুমি গায়কীৰ আত্মাৰ পৰা বাচি থাকিব বিচৰা তেতিয়াহ'লে গায়কীক এই জোতাযোৰ উভতাই দিয়া। তেতিয়া সুঞ্জীয়ে সেই মহিলাজনীৰ পৰা গায়কীৰ কবৰৰ ঠিকনা লয়
আৰু সিহঁত দুয়ো তালৈ যোৱাৰ পিছত গাইকীৰ সি কবৰ ওলায় আৰু তাৰপিছতে কংকালৰ ওচৰতে সি জোতাযোৰ এৰি থৈ আহি যায়। সিঞ্জুয়ে ভাবে যে এতিয়া গাইকীৰ আত্মাই তাইক আৰু একো ক্ষতি নকৰিব। কিন্তু সুঞ্জি এতিয়া বহুত সুখী হয়। তাই ভাবে যে এতিয়া সকলো ঠিক হৈ গৈছে। আৰু তাৰপিছতে এদিনাখন তাই জয়ীৰ ওচৰলৈ যায়। জয়ীক গৈ তাই কয় যে মোৰ লগত বিয়া পতা। কিন্তু তেতিয়া জয়ীয়ে তাইৰ লগত বিয়া পাতিবলৈ মানা কৰি দিয়ে। তেতিয়া জয়ীয়ে কয় যে মই গম পাইছোঁ যে তুমি নিজৰ হাজবেণ্ডক ডিভৰ্চ দিয়া নাছিলা, বৰঞ্চ তুমি নিজৰ হাজবেণ্ডক মাৰি পেলাইছিলা, অৰ্থাৎ হত্যা কৰিছিলা, আৰু এই কথাটো মই তোমাৰ ছোৱালী টাইছোৰ পৰাই গম পাইছোঁ। তেতিয়া সিঞ্জুৰ বহুত খং উঠে আৰু সেই সময়তে সিঞ্জুয়ে সেই ল'ৰাজনক অৰ্থাৎ জয়ীক মাৰি পেলায়। তাৰপিছত তাই ইমানেই খং উঠি আছিল যে তাই টাইছোকো মাৰিবলৈ ঘৰলৈ যায়। কিন্তু তেতিয়া কিবাকে টাইছো সেই ঘৰখনৰ পৰা পলাই আহিবলৈ সক্ষম হয়। তাই পলাই এখন মেট্ৰ' ষ্টেচনলৈ আহি যায়। কিন্তু তাতেও সিঞ্জু আহি পৰে। কিন্তু তেতিয়াই সিঞ্জুৰ এনেকুৱা লাগে যে তাই এইবোৰ নিজে কৰা নাই, বৰঞ্চ গাইকীৰ আত্মাই তাইৰ শৰীৰত সোমাই এইবোৰ কৰাই আছে। তেতিয়া সিঞ্জুয়ে এই কথাটো গম পাই গাইকীৰ আত্মাক কয় যে মইতো তোমাৰ জোতাযোৰ উভতাই দিলোঁ, তথাপিও তুমি কিয় আমাৰ ক্ষতি কৰি আছা, কিয় তুমি মোৰ ছোৱালীজনীক মোৰ হাতেৰে মাৰিব বিচৰা। আৰু সেই সময়তে গাইকীৰ আত্মাক তাক দেখিবলৈ পোৱা যায়। সেই আত্মাটো দেখিবলৈ বহুত ভয়ানক আছিল যাৰ বাবে মই নেদেখুৱাওঁ। সেই আত্মাটোৱে সিঞ্জুক কয় অকিৰ মৃত্যুৰ পিছতে তাইৰ জন্ম হৈছিল আৰু তাইৰ নাম দিয়া হৈছিলে সিঞ্জু। অৰ্থাৎ ক'বলৈ গ'লে এইটোৱে যে সিঞ্জু অহা জনমত অকি আছিলে যিজনীয়ে গাইকীক মাৰিছিলে। আৰু এইবাৰো অকিয়ে সিঞ্জুৰূপে জন্ম হৈ নিজৰ হাজবেণ্ডৰ হত্যা কৰিছিলে আৰু তাৰপিছত জয়ী হত্যা কৰিছিলে আৰু এতিয়া নিজৰ ছোৱালীকো মাৰিব বিচাৰে। আৰু সেই ভুৰি মহিলাজনীও এইবাবে ভয় কৰিছিলে কিয়নো তেওঁ গম পাইছিলে যে সিঞ্জু অহা জনমত অকি আছিলে। সিঞ্জুয়ে এই গুটিবোৰ কথা জনাৰ পিছত পাগল হৈ পৰে আৰু তেতিয়াই সি স্ক্ৰীণটো কলা হৈ পৰে। আৰু যেতিয়াই স্ক্ৰীণটো কলা হয় তেতিয়াই সিঞ্জুৰ চিঞৰৰ শব্দ শুনিবলৈ পোৱা যায়। হয়তো সেই আত্মাটোৱে সিঞ্জুক মাৰি পেলাইছে অথবা সিঞ্জুয়ে নিজেই আত্মহত্যা কৰিছে। তাৰপিছতে দেখুওৱা হয় টাইছুক। টাইছুৱে সি জোতাযোৰ পিন্ধিয়ে ডান্স কৰি আছিলে আৰু টাইছুক দেখি এনেকুৱা লাগি আছিল যে তাত টাইছু নাই, বৰঞ্চ টাইছুৰ শৰীৰৰ ভিতৰত গাইকীৰ আত্মা সোমাই পৰিছে। আৰু এই ফিল্মটো এনেকৈ অন্ত পৰে। বাৰু আপোনালোকৰ এই হৰৰ ফিল্মখন কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰিব। আজি মানুহখিনিয়ে টাটা।